নমস্কার, আন এক গুরুত্বপূর্ণ খবর লৈ আহিছো। আপোনালোকে চাই আছে ডে ক্রস কারেন্ট। এবাৰ পুনৰ বিতৰ্কত সোমাই পৰিছে আন এখন চিনেমা। বিতৰ্কৰ আৱৰ্তত ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত পৰিচালক ভেত্ৰি মাৰাণৰ চিনেমা পনীন ছেলভান ওৱান। সুলাৰজৰ দ্বাৰা অনুপ্ৰাণিত উপন্যাসৰ ভিত্তিত নিৰ্মাণ পনীন ছেলভান ওৱান। পৰিচালক ভেত্ৰি মাৰাণৰ মন্তব্য, ৰাজা ৰজা সুলা হিন্দু ৰজা নাছিল। বিজেপিয়ে গেৰুৱাকৰণৰ নামত পৰিচয় কাঢ়িছে আৰু একেই মন্তব্য জনপ্ৰিয় অভিনেতা কমল হাসানৰ। এনেদৰে মন্তব্য কৰাৰ পাছত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চিনেমাখনক লৈ। জনাইছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো, আন এক বিতৰ্কত সোমাই পৰিছে চিনেমাখন। বিতৰ্কৰ আৱৰ্তত মণিৰত্নম পৰিচালিত চিনেমাখন আৰু সুলা ৰজাৰ দ্বাৰা অনুপ্ৰাণিত উপন্যাসৰ ভিত্তিত নিৰ্মাণ পনীন ছেলভান ওৱান। ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত পৰিচালক ভেত্ৰি মাৰাণৰ মন্তব্য, এই সন্দৰ্ভত ভেত্ৰি মাৰাণেও মন্তব্য প্ৰকাশ কৰিছে। ৰাজা ৰজা সুলা হিন্দু ৰজা নাছিল, এই মন্তব্য কৰাৰ পাছত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কৈছে যে বিজেপিয়ে গেৰুৱাকৰণৰ নামতহে পৰিচয় কাঢ়িছে। একেই মন্তব্য জনপ্ৰিয় অভিনেতা কমল হাসানৰ। কমল হাসানেও একেই মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। সুলা ৰজাৰ শাসনকালত হিন্দু ধৰ্ম নামে কোনো ধৰ্ম নাছিল বুলি কৈছে। এবাৰ বিতৰ্কৰ আওতাত সোমাই পৰিছে এই চিনেমাখন। ইতিহাস প্ৰসিদ্ধ চুল ৰজাসকল হিন্দু নাছিল বুলি এতিয়া মন্তব্য প্ৰকাশ কৰাৰ পিছতে এতিয়া এই চিনেমাখনে বিতৰ্কৰ মাজত সোমাবলৈ সক্ষম হৈছে। আৰু ৰাষ্ট্ৰীয় বঁটাপ্ৰাপক তামিল চিনেমাৰ নিৰ্দেশক ভেত্ৰি মাৰাণৰ শেহতীয়া এক মন্তব্যৰ সৃষ্টি কৰিছে বিতৰ্কৰ। সেই বিতৰ্কত সহযোগিতা আৰু সমৰ্থন আগবঢ়াইছে অভিনেতা কমল হাসানেও। নিৰ্দেশকজনে ৰজা ৰজা চুল হিন্দু ৰজা নাছিল বুলি মন্তব্য কৰিছিল আৰু নিৰ্দেশকগৰাকীৰ এই মন্তব্যৰ প্ৰতি সমৰ্থন আগবঢ়াইছে এতিয়া অভিনেতা কমল হাসানেও। কমল হাসানে কৈছে যে ৰজা ৰজা চুলৰ সময়ত হিন্দু নামৰ কোনো ধৰ্ম নাছিল। সেই সময়ত আছিল বৈণৱম, তৈৱম, জৰু সামন্যম আৰু ব্ৰিটিছসকলেহে এই তিনিটা গোটক একত্ৰিতভাৱে বুজাবলৈ হিন্দু শব্দটো ব্যৱহাৰ কৰিছিল প্ৰথমবাৰৰ বাবে। ঠিক একেদৰেই টুটুকুৰি শব্দটো তেওঁলোকৰ মুখত টুটিকৰিণ হৈছিলগৈ। আৰু পনীন ছেলভান ওৱান নামৰ চিনেমাখন মুক্তি দিয়াৰ পিছদিনাই এই নিৰ্দেশকগৰাকীয়ে এই মন্তব্য কৰিছিল। গুৰুত্বপূৰ্ণ বিষয় এইটোৱে যে চিনেমাখনৰ কাহিনীটো ৰাজা ৰজা চুলৰ জীৱনৰ ওপৰত আধাৰিত কাল্পনিক কাহিনীক ভিত্তি কৰি নিৰ্মাণ কৰা হৈছে। অৱশ্যে নিৰ্দেশকগৰাকী অভিনেতা কমল হাসানৰ পৰা সমৰ্থন পালেও কিন্তু বিজেপিয়ে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছে। বিজেপি নেতা এইচ ৰজাই কয় যে ৰাজা ৰজা চুল এজন হিন্দু ৰজা আছিল। মোৰ অৱশ্যে ভেত্ৰি মাৰাণৰ দৰে ইতিহাসৰ সিমান জ্ঞান নাই, কিন্তু ৰাজা ৰজা চুলে নিৰ্মাণ দুটা গীৰ্জা আৰু মছজিদ নিৰ্মাণ কৰিছিল। তেওঁ নিজকে তিপ্পাধা চেকাৰণ আখ্যা দিছিল আৰু তেওঁ প্ৰশ্ন উত্থাপন কৰিছে, তেন্তে তেওঁ এজন হিন্দু নাছিল জানো? এনেদৰে এতিয়া পৰিচালক আৰু কমল হাসানক ওলোটাই প্ৰশ্ন উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে। অৱশ্যে তামিলনাডুত ৰাজা ৰজা চুলক লৈ এইবাৰে প্ৰথম বিতৰ্ক হোৱা নাই দেখিবলৈ পোৱা গৈছিল। পূৰ্বতেও বিতৰ্ক হৈছিল আৰু 2019 চনত চিনেমা নিৰ্দেশক পি এ ৰাজনীথে প্ৰথম ৰাজা ৰজা চুলক সমালোচনা কৰিছিল আৰু তেওঁৰ শাসনকালচোৱা দলিতৰ বাবে অন্ধকাৰ যুগ আছিল বুলি উল্লেখ কৰিছিল আৰু দাবী কৰিছিল যে দলিতৰ পৰা বলপূৰ্বকভাৱে মাটি কাঢ়ি লোৱা হৈছিল আৰু জাতি বৰ্ণৰ নামত মানুহক হাৰাশাস্তি কৰা হৈছিল। আৰু বিতৰ্কৰ আৱৰ্তত এনেদৰে সোমাই পৰিছে ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত পৰিচালক ভেত্ৰি মাৰাণৰ চিনেমা পনীন ছেলভান ওৱান। আৰু সুলা ৰজাৰ দ্বাৰা অনুপ্ৰাণিত উপন্যাসৰ ভিত্তিত নিৰ্মাণ কৰা হৈছিল এইখন। পৰিচালক ভেত্ৰি মাৰাণে মন্তব্য প্ৰকাশ কৰিছিল এই চিনেমাখনৰ সন্দৰ্ভত যে ৰাজা ৰজা চুলা হিন্দু ৰজা নাছিল। বিজেপিয়ে গেৰুৱাকৰণৰ নামত পৰিচয় কাঢ়িছে আৰু একেই মন্তব্য কৰা দেখিবলৈ পোৱা গৈছিল জনপ্ৰিয় অভিনেতা কমল হাসানে। কমল হাসান আৰু পৰিচালক ভেত্ৰি মাৰাণৰ এই মন্তব্য এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু কৈছিল যে সুলা ৰজাৰ শাসনকালত হিন্দু ধৰ্ম নামে কোনো ধৰ্ম নাছিল বুলি কৈছে। আনহাতে এতিয়া বিজেপিয়ে ক'বলৈ বিচাৰিছে যে ৰাজা ৰজা চুলা হিন্দু ৰজা আছিল। এতিয়া কোন সঁচা কোন মিছা, আচলতে এনেদৰে আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে দুয়োটা পক্ষৰ মাজত। পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব আচলতে কি ৰূপ লয় এই ঘটনাই বা কোনটো সঁচা কোনটো মিছা। ৰাজা ৰজা চুলা হিন্দু ৰজা আছিল নে নাই, ৰাজা ৰজা চুলা হিন্দু ৰজা নাই, সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হৈ পৰিব।